পাইছিল জানো না রিলায়েন্স ফুটবল ফাউন্ডেশনত খেলা আমার স্কুলের নাম আছে তেনেকেই সোশ্যাল মিডিয়াত আছে মানে সবর পকেটতে আমার স্কুলটো আছে ধরল তো আজি আপনাদেরকে যদি লিখিলে হয় প্লেটফর্ম পোৱা নাই নেপলেন্সৰে ৰিলায়েন্স স্পৰ্টছ ফাউণ্ডেশ্যনে যেতিয়া এই তেওঁলোকে মানে অনলাইন ফৰ্ম লৈ জমা লৈ যেতিয়া ছাৰে মোক আচলতে জনাইছিল যে তেনেকুৱা এটা পদক্ষেপ ৰিলায়েন্সে লৈছে আৰু লগতে ৰিলায়েন্স ইউথ ফাউণ্ডেশ্যন বা টাটা তেওঁলোকৰ নিচিনা বিগ হাউচবিলাকো আমি ইয়াৰ পৰাই আমি ধন্যবাদ জনাব লাগিব যে তেওঁলোকে আমাৰ ইয়াৰে ল'ৰা ছোৱালীখিনিক এটা প্লেটফৰ্ম দিয়াৰ উদ্দেশ্যে এনেকুৱা ধৰণৰ মানে স্পৰ্টছৰ কম্পিটিশ্যনবোৰ তেওঁলোকে অৰ্গেনাইজ কৰিছে শেষত মই এইখিনিয়ে ক'লোঁ আৰু তোমালোকে আৰু যথেষ্ট কষ্ট কৰা তোমালোকৰ যিহেতু ইয়াত ৰাপ আছে সূতা আছে তোমালোকৰ পটেঞ্চিয়েল আছে তোমালোকে প্ৰেক্টিছ কৰা তোমালোকে আৰু আগবাঢ়ি যোৱা আমাৰ স্কুলখন